নাই মোৰ পুৰণা বন্ধু, সি মেইন মানুহ ইয়াৰ। আমি একেলগে পঢ়া জামুলপুৰত, মই ইয়াত আছে বুলি গম পাই পেলাই সোমাই দিছোঁ আজি। বহুত বছৰ দেখা নাই, একেলগে আমি লগ পোৱা নাই। চ' আৰু মই যোৰহাটত আছিলোঁ শ্বুটিং এটাত, চিনেমা এখন নতুন চাৰিদিন থাকিলোঁ, এতিয়া গুৱাহাটী গৈ আছোঁ। ভাল আছে, ভাল ভাল হৈছে আৰু চিনেমা লাগে আমাক এতিয়া ভাল ভাল চিনেমা। আমিও বনাই আছোঁ, মই দুখন বনাই আছোঁ এতিয়া, যতীনে বনাই আছে এখন। চ' চিনেমা ইণ্ডাষ্ট্ৰিটো আৰু এতিয়া গ্ৰ' কৰিব লাগিব এতিয়া আমি সকলোৱে মিলি, সেইটোৱে কামনা কৰোঁ আৰু বহুত ভাল লাগিছে। সেইটো মই আজিও কৈ থৈ আছোঁ যোৰহাটত, সেইটো খালি কোনোবাই উদ্যোগ ল'ব লাগিব, অকল গভৰ্ণমেণ্টে কৰি নিদিয়ে। গভৰ্ণমেণ্টে ছাবচিডি আছে, স্কীম আছে তেওঁলোকৰ, কোনোবাই যদি ইয়াৰ পৰা উদ্যোগ লয় গৈ কথা পাতিলে তেতিয়া তেওঁলোকে ছাবচিডি দিব চিনেমা হলত। চিনেমা হলৰ কনচেপ্টটোৱে সেইটো। চ' মাজতে দিলে 10খনমান চিনেমা হল, 9টামান, এতিয়া আকৌ যদি কথা পাতে দিব আৰু বেলেগকো দিব। আৰু য'ত য'ত চিনেমা হল নাই, চিনেমা হল এটা হ'লেও হ'ব লাগে, আগ্ৰহ পাইছে আৰু এতিয়া। সেইটো মিছন চাইনাৰ পৰা আৰম্ভ হ'ল গোটেই কাৰবাৰটো, গতিকে মাজতে কৰোণাৰ কাৰণে নাছিলে, বেয়া হ'ল বাৰু, এতিয়া এতিয়া আকৌ আকৌ আহিছে ধুনীয়াকৈ। ভাল কথা, সেইটো ভাল খবৰ সকলোৰে কাৰণে। এইখন যোৰহাটৰখন এখন অলপ বেলেগ ধৰণৰ, এখন অসম আন্দোলনৰ ওপৰত, 80s-ৰ। মই এটা স্পেচিয়েল কেৰেক্টাৰ কৰিছোঁ এজ এ মটিভেটৰৰ, গতিকে এইখন মানে ইমান কমাৰ্চিয়েল চিনেমা বুলি ক'ব নোৱাৰোঁ মই, কিন্তু ভাল ভাল ছাবজেক্ট লৈ ভাল ষ্টৰি লৈ কৰিছে জয়ন্ত নাথে কৰিছে, জয়ন্তদাই, পংকজ্যোতি ভূঞা, এইটো ডক্টৰ নগেন শইকীয়াৰ ষ্টৰি আছিলে, ষ্টাফ কি ৰিপৰ্টাৰ নে কি নাম আছিল। চ' তাৰ ওপৰত কৰা হৈছে, চিনেমাখন ভাল হ'ব যেন লাগিছে। আমি কৰিলোঁ, মোৰ আৰু দুদিনৰ শ্বুটিং আছে, সেইটো ডেৰমাহমান পিছত হ'ব, এতিয়া নহয়। ছমাহটো লাগিবই, কথাই নাই, ছমাহ 6 মান্থছ লাগে আৰু। তাৰপিছত মোৰ নিজৰ চিনেমা আছে, মই ধৰিম ছেপ্টেম্বৰ, ডিচেম্বৰত এখন আছে, দুখন, অহা বছৰ দুখন চিনেমা আহিব ডাঙৰ ডাঙৰ মোৰ। মই পূৰা লাগি দিছোঁ আৰু এইটো, আৰু মিছন চাইনাৰ পৰা ষ্টাৰ্ট কৰিলোঁ যেতিয়া, আগতেও কৈছোঁ কেইবাখনো চিনেমা, কিন্তু এতিয়া কমাৰ্চিয়েল চিনেমাক মানে মই যিমান পাৰোঁ আপলিফ্ট কৰিবলৈ ট্ৰাই এটা দি আছোঁ, যাতে মানুহ আহে। আৰু প্ৰথমবাৰ সেইটো আগতে কোনো কৰা নাছিলে, মই আৰম্ভ কৰিলোঁ গোটেই ইণ্ডিয়াৰ যিমান মেট্ৰ' আছে চবতে অসমীয়া চিনেমা ৰিলিজ কৰিছোঁ, আগতে সাহস কৰা নাছিলে কোনো, এতিয়া সাহস কৰিছে। এইবাৰতো ডক্টৰ বেজবৰুৱা আমি এব্ৰডতো কৰিছোঁ, গোটেই ক'ৰবাত ক'ৰবাত কেনা অলপ থাকি গৈছে, সেইটো কাৰণে বাৰে বাৰে এইটো হৈ আছে। এইটো অকণমান ছিষ্টেমেটিকেলি চাইণ্টিফিকেলি যদি ভালকৈ এনালাইজ কৰে কৰি, আৰু বানপানী চব জেগাত নহয় কিন্তু কিছুমান কেতিয়াবা পাৰ্টিকুলাৰ জেগাতহে হৈ থাকে, তাত গুৰুত্ব দিবলৈ যদি কৰে আমি বানপানী ৰোধ কৰিব পাৰিম, মোৰ বিশ্বাস আছে।